Hello students, মই পূজা তালুকদাৰ আসাম আস্পিৰেন্টৰ অন্য এটি ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনাইছো। আশা কৰোঁ তোমালোক সকলো ভালে আছা। তোমালোকে হয়তো গম পোৱা অভিত শিক্ষাই যি সুযোগ নামৰ এটি সিৰিজ লৈ আহিবলগীয়া ADRE 3.0 লগতে আহিবলগীয়া যিসমূহ অসম চৰকাৰৰ দ্বাৰা আয়োজিত পৰীক্ষাসমূহ আছে তাৰ বাবে তোমালোকৰ যাতে সুবিধা হয় বা লাভ হয়। গতিকে আজি আমি এই সুযোগ সিৰিজটোত পঢ়িম আসাম হিষ্ট্ৰীৰ বৰ্মন ডাইনেষ্টি। ঠিক আছে, আমাৰ যে আসাম হিষ্ট্ৰী আছে, অসমৰ যি ইতিহাস আছে তাৰে ভিতৰত আমি এটা টপিক পঢ়িম, সেইটো হৈছে বৰ্মন বংশ মানে বৰ্মন ডাইনেষ্টি। গতিকে আজি আমি আমাৰ সিৰিজটো আৰম্ভ কৰোঁ। প্ৰথমতে আসাম হিষ্ট্ৰী বুলি কোৱাৰ লগে লগে আসাম হিষ্ট্ৰীক কি কৰিছে, চাৰিটা ভাগত ভাগ কৰিছে। ঠিক আছে, আসাম হিষ্ট্ৰীক আমাৰ কেইটা ভাগত ভাগ কৰিছোঁ আমি, চাৰিটা ভাগত। এটা হ'ল এনচিয়েণ্ট, ঠিক আছে, যেটো আজি আমি পঢ়িম এনচিয়েণ্ট হিষ্ট্ৰীৰ পৰা বৰ্মন ডাইনেষ্টি পঢ়িম। তাৰপিছত আছে মিডিভেল, তাৰপিছত আছে কলনিয়েল আৰু তাৰপিছত আছে পোষ্ট কলনিয়েল। কিন্তু এই দুইটাক একেলগে কি বুলি কোৱা হয়, মডাৰ্ণ হিষ্ট্ৰী বুলিও কোৱা হয়। কি বুলি কোৱা হয়, মডাৰ্ণ হিষ্ট্ৰী। কলনিয়েল বা পোষ্ট কলনিয়েল বুলি কৈ নাথাকে, ডাইৰেক্ট কি বুলি কয়, মডাৰ্ণ হিষ্ট্ৰী বুলি কয়। গতিকে আজি আমি পঢ়িম এনচিয়েণ্ট হিষ্ট্ৰী। যি এনচিয়েণ্ট হিষ্ট্ৰী আছে, এনচিয়েণ্ট হিষ্ট্ৰীৰ আমি পঢ়িম বৰ্মন ডাইনেষ্টি পাৰ্ট 2। গতিকে যিহেতু আজি আমি কি পঢ়ি আছোঁ, অসমৰ ইতিহাস পঢ়ি আছোঁ, গতিকে প্ৰথমতে থুলমূলকৈ অলপ আমি বুজি ল'ম যে অসম নামটো হ'ল কেনেকৈ। ঠিক আছে, এবাৰ ৰিভিজনো হৈ যাব, লগতে কি হ'ব, যদি কিবা কোনোবা নজনাও আছে বস্তুবোৰ জানি ল'ব পাৰিবা। So কি কৈছে, before the state was known as Assam, the region had several ancient and the historical names used in different periods. অসম বুলি কোৱাৰ আগতে, অসম শব্দটো অহাৰ আগতে বহুত এনেকুৱা লোক বিশ্বাস আছে বা তেনেকুৱা বহুত ধৰণৰ ইতিহাস আছে যে অসমৰ নামটো কি আছিল, পূৰ্বতে অসম নাছিলে। পূৰ্বতে কি আছিলে, প্ৰথম নামটো আছিলে প্ৰাগজ্যোতিষপুৰ। ঠিক আছে, প্ৰথম নামটো আছিলে প্ৰাগজ্যোতিষপুৰ। So this is the oldest known name of Assam. আমাৰ যদি সুধে যে আটাইতকৈ পুৰণি নামটো কি অসমৰ, তেতিয়া আমি কি ক'ব লাগিব, প্ৰাগজ্যোতিষপুৰ। Mentioned in ancient Hindu scriptures like Mahabharata and Kalika Puran. আৰু ইয়াৰ বিষয়ে ক'ত লিখা আছে, আমাৰ যি হিন্দুৰ কাব্যগ্ৰন্থ আছে, যিসমূহ গ্ৰন্থ আছে তাৰে ভিতৰত যি মহাভাৰত আছে, আমাৰ মহাভাৰত আৰু কালিকা পুৰাণত ইয়াৰ বিষয়ে কি কৰা আছে, উল্লেখ আছে। মিনিং কি হয়, চিটি অফ ইষ্টাৰ্ণ লাৰ্ণিং, মানে প্ৰাগজ্যোতিষপুৰৰ মিনিংটো কি হয়, চিটি অফ ইষ্টাৰ্ণ লাৰ্ণিং অৰ চিটি অফ ইষ্টাৰ্ণ লাইট, মানে পূব দিশৰ যিসমূহ শিক্ষা আছে সেইবোৰ কি কৰা, জ্ঞান আহৰণ কৰা। ইয়াৰ মিনিং হৈছে, প্ৰাগজ্যোতিষপুৰৰ মিনিং হৈছে যে এনেকুৱা এখন ৰাজ্য য'ত কি কৰিব পাৰোঁ আমি, পূব দিশৰ, ঠিক আছে, পূব দিশৰ যিসমূহ নজনা কথা আছে সেইবোৰ কি কৰিব পাৰোঁ, শিক্ষা ল'ব পাৰোঁ। সেইবাবে কি হৈছিলে, প্ৰাগজ্যোতিষপুৰ নামটো দিছিলে। ইট ৱাজ দ্য কেপিটেল অফ দ্য এনচিয়েণ্ট কামৰূপ কিংডম। কামৰূপ ৰাজ্যৰ কি আছিলে, কেপিটেল আছিলে। প্ৰাগজ্যোতিষপুৰৰ প্ৰথম আছিলে কি, প্ৰাগজ্যোতিষপুৰ অতি পুৰণি নামটো আছিলে অসমৰ, আৰু ছেকেণ্ডত কি আছিলে যে কামৰূপ ৰাজ্যৰ কি হয়, ৰাজধানী আছিলে প্ৰাগজ্যোতিষপুৰ। ঠিক আছে, তাৰপিছত কি হ'ল, প্ৰাগজ্যোতিষপুৰৰ পিছত কি নাম আহিল, কামৰূপ। কেম আফটাৰ প্ৰাগজ্যোতিষপুৰ, প্ৰাগজ্যোতিষপুৰৰ পিছত আহিলে। refers to the ancient kingdom that cover most of the present day Assam and parts of Bengal and Bhutan. তো কি কৰিছিলে, সেইখিনি টাইমত কি কৰিছিলে, এনচিয়েণ্ট যিবোৰ কিংডম আছিলে, ঠিক আছে, গতিকে কি কৰিছিলে, কভাৰ কৰিছিলে প্ৰেজেণ্ট ডে অসমৰ গোটেইখিনি কি কৰিছিলে, কভাৰ কৰিছিল, লগতে বেংগল আৰু ভূটান, ঠিক আছে, বেংগল আৰু ভূটানৰো কি কৰিছিলে, কিছুমান অংশ লৈ লৈছিলে কামৰূপ ৰাজ্যই। মিনিং কি হয়, দ্য লেণ্ড হুৱেৰ ডিজায়াৰ কামা টুক ফ্ৰম ৰূপা। ঠিক আছে, আমি কামৰূপৰ কথা জানো, ঠিক আছে, তেওঁক কি বুলি কোৱা হয়, প্ৰেমৰ দেৱতা বুলি কোৱা হয়। আৰু তেওঁ ইয়াতে কি লাভ কৰিছিলে, পূৰ্ণতা লাভ কৰিছিলে, সেইবাবে কি বুলি কোৱা হয়, কামৰূপ বুলি কোৱা হয়। ঠিক আছে, তাৰপিছত আহিল 3 নম্বৰতে কমতা। লেটাৰ ইন মিডিভেল টাইমছ দ্য ৱেষ্টাৰ্ণ পাৰ্ট অফ কামৰূপা বিকেমছ ন'ন এজ দ্য কমতা কিংডম। ঠিক আছে, যিখিনি কি আছিলে,
আমাৰ পশ্চিম ফালে যিখিনি আমাৰ কামৰূপৰ যি ৰাজ্য আছিলে অংশ আছিলে সেইখিনি কি বুলি কোৱা হৈছিলে কমতা কিংডম বুলি কোৱা হৈছিলে মনত ৰাখিবা যে ওয়েস্টাৰ্ণ পাৰ্টটোক মিডিভেল টাইমত ঠিক আছে মধ্য ইতিহাস যিখিনি আছিলে মিডিভেল টাইমখিনি যিখিনি চলি আছিলে সেই টাইমখিনিত কি কোৱা হৈছিলে যিখিনি আমাৰ ওয়েস্টাৰ্ণ পাৰ্ট আছে কামৰূপৰ যিখিনি ওয়েস্টাৰ্ণ পাৰ্ট আছে সেইখিনি কোৱা হৈছিলে কমতা ruled by the Koch and Khen dynasties তো কোনে মানে ৰাজ্য সাম্ৰাজ্য কৰিছিলে কোচ আৰু খেন ডাইনেষ্টি ঠিক আছে তাৰ পিছত আহিল আহোম আমি আহোমৰ কথা জানো আহোমে কি কৰিছিলে 600 বছৰ ৰাজত্ব কৰিছিলে আমাৰ ইয়াত গতিকে the name Assam actually evolved from Ahom যদি আমি চাব যাও তেনেহলে কি হয় অসম নামটো কৰ পৰা আহিছে আহোমৰ পৰা আহিছে the Ahom dynasty ruled from 1228 to 1826 গোটেইখিনি বস্তু জানাই তোমালোকে যে 1228 ৰ পৰা 1826 খ্ৰীষ্টাব্দলৈ কি কৰিছিলে almost 600 years আহোমসকলে কি কৰিছিলে ৰাজত্ব কৰিছিলে the British pronounced Ahom as Assam or Assam which become the modern name তো কি হল ব্ৰিটিছ সকলৰ এক্সেন্টটো বেলেগ আছিল তেওঁলোকৰ আহোম নুলাইছিলে তেওঁলোকে কি বুলি কৈছে আসাম বুলি কৈছিলে আৰু তেনেকৈ কি হল আহোমৰ পৰা আহি কি হৈ গল বৰ্তমান আমাৰ যি মডাৰ্ন নেম অসম বা আসাম সেই নামটো কি হৈ আছে প্ৰচলিত হৈ আছে গতিকে প্ৰাগজ্যোতিষপুৰৰ পৰা অসমলৈকে অসম নামটো কেনেকৈ হল আমি থুলমূল এটা আভাস ললো ঠিক আছে তাৰ পিছত আহিলে বৰ্মন ডাইনেষ্টি ঠিক আছে বৰ্মন ডাইনেষ্টি কেতিয়াৰ পৰা আৰম্ভ হৈছিলে 350 CE to 650 CE মানে 350 ৰ পৰা 650 খ্ৰীষ্টাব্দলৈকে ঠিক আছে মনত ৰাখিবা আৰু বৰ্মন ডাইনেষ্টিৰ পৰা আমাৰ যে অসমৰ এনশিয়েন্ট হিষ্ট্ৰী হেয়া কি হোৱা বুলি কয় আৰম্ভ হোৱা বুলি কয় প্ৰথম কি আছিল বৰ্মন বংশই আছিল যি আমাৰ অসমৰ যে ইতিহাস যি ৰাজ্য নিজৰ কৰি লোৱা বা বেলেগ ৰাজ্য অধীনত নিজৰ কৰি লোৱা এইসমূহ কোনে আৰম্ভ কৰিছিল বৰ্মন ডাইনেষ্টি আৰম্ভ কৰিছিল গতিকে কিংস অফ দ্য বৰ্মন ডাইনেষ্টি এটা প্ৰত্যেকটো বংশৰ ৰজা আছিল গতিকে আমি প্ৰথমতে ৰজা কেইজনৰ নাম জানি লম ফাৰ্স্ট আছিল পুষ্যবৰ্মন ঠিক আছে পুষ্যবৰ্মন আছিল প্ৰথমজন ৰজা বৰ্মন ডাইনেষ্টিৰ সেকেন্ড আছিল সমুদ্ৰবৰ্মন থাৰ্ড বালাবৰ্মন ফোৰ্থ কল্যাণবৰ্মন ফিফথ গণপতি বৰ্মন সিক্স মহেন্দ্ৰবৰ্মন সেভেন্থ নাৰায়ণবৰ্মন এইথ ভূতিবৰ্মন 9 Chandramukhvarman 10 Sthitavarman 11 Susthitavarman and last one is Bhaskaravarman মানে প্ৰথমজন ৰজা আছিল পুষ্যবৰ্মন আৰু শেষৰজন ৰজা আছিল ভাস্কৰবৰ্মন মনত থাকিব এইকেইজন আছিল আমাৰ যি বৰ্মন ডাইনেষ্টি আছিল বৰ্মন বংশ আছিল বৰ্মন বংশৰ এই সকল আছিল ৰজা এতিয়া প্ৰত্যেকজনৰ বিষয়ে আমি অলপ অলপকৈ কি কৰিম আলোচনা কৰিম ঠিক আছে বা ইম্পৰ্টেন্ট যিবোৰ বস্তু সেইখিনি আমি কি কৰিম এতিয়া আলোচনা কৰিম তো প্ৰথম ৰজাজন আছিল পুষ্যবৰ্মন তেওঁ কেতিয়াৰ পৰা শাসন কৰিছিল 355 to 380 মানে 355 ৰ পৰা 380 লৈকে ঠিক আছে তেওঁৰ সেইখিনি সময়ত তেওঁৰ কি আছিল ৰাজত্ব আছিল সো ফাউন্ডাৰ অফ দা বৰ্মন ডাইনেষ্টি তেওঁ কি আছিল ফাউন্ডাৰ অফ দা বৰ্মন ডাইনেষ্টি প্ৰথম ৰজা যিহেতু তেওঁই ফাউন্ডাৰ হ'ব মনত ৰাখিবা যে পুষ্যবৰ্মন was the founder of the Burman dynasty contemporary of Samudra Gupta emperor আৰু হেখিনি সমসাময়িক ভাবে যেতিয়া পুষ্যবৰ্মন আছিল অসমত যেতিয়া ৰাজত্ব কৰি আছিল তেতিয়া কি আছিল গুপ্ত সাম্ৰাজ্যৰ যি ৰজা আছিল সমুদ্ৰগুপ্ত তেতিয়া কি আছিল গুপ্ত ৰাজ্যৰ ৰজা আছিল সমুদ্ৰগুপ্ত আৰু সমসাময়িক ভাবে হেখিনি সময়তে অসমৰ বৰ্মন ডাইনেষ্টি কোনে হেয়া কৰিছিল পুষ্যবৰ্মনে মানে আৰম্ভ কৰিছিল বৰ্মন ডাইনেষ্টি মানে সমসাময়িক এটা যদি হুদে যে পুষ্যবৰ্মনৰ সমসাময়িক ৰজা কোন আছিল তেতিয়া আমি ক'ব লাগিব সমুদ্ৰগুপ্ত established friendly relations with the Guptas তো কি হল কি কৰিলে ফ্ৰেন্ডলি ৰিলেশন এটা আৰম্ভ কৰিলে কাৰ লগত গুপ্ত বংশৰ লগত made প্ৰাগজ্যোতিষপুৰ his capital আৰু কোনে প্ৰাগজ্যোতিষপুৰখন ক্যাপিটেল কৰিছিল না কামৰূপৰ ক্যাপিটেল বুলি পঢ়িলো আমি প্ৰাগজ্যোতিষপুৰ ক্যাপিটেল আছিল গতিকে কোনে কৰিছিল এই কামটো পুষ্যবৰ্মনে laid the foundation for the কামৰূপ kingdom আৰু কোনে কামৰূপ ৰাজ্য আৰম্ভ কৰিছিল
পুষ্যবৰ্মনে যেতিয়া মই ক'লো যে অসমৰ এনশিয়েন্ট যে আমাৰ হিষ্ট্ৰী আছে অসমৰ যে ইতিহাস আছে আৰম্ভ কৰ পৰা হৈছিল বৰ্মন ডাইনেষ্টিৰ পৰা হৈছিল আৰু তেৱে কি কৰিছিল কামৰূপ ৰাজ্য স্থাপন কৰিছিল এইজনে আছিল কি আছিল প্ৰথম ৰজা ফাউন্ডাৰ অফ বৰ্মন ডাইনেষ্টি তাৰ পিছত আছে সমুদ্ৰ বৰ্মন 380 to 405 CE son of পুষ্যবৰ্মন তেও কাৰ পুত্ৰ আছিল পুষ্যবৰ্মনৰ পুত্ৰ আছিল কাৰণ বংশ হিচাপে কি হ'ব দেউতাকৰ পিছত লৰাই ৰাজত্ব ল'ব সেই হিচাপে চাব গলে কি হয় যে প্ৰথম আছিল পুষ্যবৰ্মন আৰু পুষ্যবৰ্মনৰ লৰা আছিল সমুদ্ৰ বৰ্মন expanded the kingdom and improve administration যে কামৰূপ ৰাজ্য আছিল হা কি কৰিছিল বিস্তাৰ কৰিছিল লগতে যি প্ৰশাসনিক দিশ আছিল তাতেও তেও কি কৰিছে আগুৱাই লৈ গৈছিল প্ৰশাসনিক দিশটো আগুৱাই লৈ গৈছিল ঠিক আছে এনকাৰেজ পিস এন্ড ট্ৰেড তে সদায় কি হৈছিল শান্তি আৰু সুশৃংখল ভাবে কি কৰিছিল ব্যৱসায় বাণিজ্য আগুৱাই লৈ যত সহায় কৰিছিল বা হেতুত বেছিকে গুৰুত্ব দিছিল strengthened ties with north india তেও কি কৰিছিল যে উত্তৰ ভাৰতৰ লগত তেও কি কৰিছিল এই যে বেপাৰ বাণিজ্যৰ এটা সু সম্পৰ্ক তেও কি কৰিছিল গঢ়ি উঠাত সহায় কৰিছিল ঠিক আছে এইখিনি সময়ত contemporary of great gupta ruler chandragupta to vikramaditya আৰু তেওঁৰ contemporary মানে সমসাময়িক ভাবে সমুদ্ৰবৰ্মনৰ সমসাময়িক ৰজা কোন আছিল চন্দ্ৰগুপ্ত 2 মানে বিক্ৰমাদিত্য ঠিক আছে মনত ৰাখিবা তাৰ পিছত আছে 3 নম্বৰত হৈছে বলবৰ্মন 405 to 420 CE brave and powerful ruler মানে তেও কি কৈছে যে brave সনবুৰ চালে গম পাও যে আমি কোনজন কিমান শক্তিশালী আছিল কাৰণ যিমান শক্তিশালী হ'ব হিমানে বেছি কি কৰিব পাৰিব ৰাজত্ব কৰিব পাৰিব গতিকে বলবৰ্মনৰ কিমান আছিল 405 to 420 CE আৰু কি কৈছে তেও brave সাহসী আৰু শক্তিশালী ৰুলাৰ বুলি কৈছে ঠিক আছে তেও বহুত সাহসী আৰু কি আছিল শক্তিশালী আছিল expanded the territory further তেও যি সীমা আছে সীমাবোৰ কি কৰিছিল বিস্তাৰ কৰি গৈ আছিল কামৰূপৰ যি সীমা আছিল সীমাবোৰ কি কৰি আছিল সীমিত ৰাখা নাছিল বিস্তাৰ কৰি তেও কি কৰি আছিল গৈ আছিল brought peace and prosperity to the kingdom তো কি কৰিছে সদায় কি কৰিছিল শান্তি আৰু ঐক্য ৰাখিবলৈ কি কৰিছিল চেষ্টা কৰিছিল সদায় Meghavadana the king of Kashmir married Amritpava the daughter of Balabarman তো কি কৰিছিল মেঘাবৰ্মনে যেতিয়া বালাবৰ্মনে নিজৰ পুত্ৰী অমৃতপ্ৰভাৰ কাৰণে হয়ম্বৰ পাতিছিল তেতিয়া কি কৰিছিল কাশ্মীৰৰ ৰজা কোন আহিছিল মেঘাবাহনা ঠিক আছে মনত ৰাখিবা মেঘাবাহনা আহিছিল আহি কি কৰিছিল অমৃতপ্ৰভা কি কৰিছিল বিয়া পাতিছিল আৰু অমৃতপ্ৰভা আছিল বালাবৰ্মনৰ পুত্ৰী The Kamrupi princes have said to have built a vihara for the benefit of the foreign Buddhist monks which was known as Amrita Bhavan তো কি কৰিছিল তেও বিচাৰিছিল যে বিহাৰা ঠিক আছে ফৰেনত কি হয় বুদ্ধিষ্ট সকলৰ বাবে বুদ্ধসকলৰ বাবে যাতে কি হয় তেওঁলোকে ধৰ্ম নিজৰ স্থাপন কৰিবৰ কাৰণে যাতে সুবিধা হয় সেই কাৰণে তেও কি বিচাৰিছিল অমৃতা ভৱন নামৰ এটা কি বিচাৰিছিল বিহাৰা ঠিক আছে বিচাৰিছিল গতিকে অমৃতপ্ৰভা established numerous Buddhist monasteries in Kashmir আৰু কি কৰিছিল অমৃতপ্ৰভাই বুদ্ধসকলৰ বাবে বুদ্ধ ধৰ্মৰ প্ৰচাৰৰ বাবে বা বুদ্ধসকলৰ সুবিধাৰ্থে কি কৰিছিল ভৱন তাতে বনাই দিছিল ক'ত বনাইছিল কাশ্মীৰত বনাইছিল কাৰণ তেও কাৰ লগত বিয়া হৈছিল কাশ্মীৰ কিং মেঘাবাহনৰ লগত ঠিক আছে মন থাকিব তাৰ পিছত আছে ফোৰ্থ ৰজাজন হ'ল কল্যাণ বৰ্মন কিমানৰ পৰা আছিল 420 to 440 CE he ruled Kamrupa from 420 to 440 CE succeeding his father Balabarman গটিকে কল্যাণ বৰ্মনৰ দেউতাক কোন আছিল বলবৰ্মন আছিল যেটো আমি অলৰেডি পঢ়িলো ঠিক আছে he conquered the kingdom of Doboka which was located in the Kopili valley and possibly covered parts of the modern day Nagaon and Karbi Anglong তেও কি কৰিছিল যে নিজৰ সাম্ৰাজ্য কোট স্থাপন কৰিছিল দবকা যি কপিলি উপত্যকাৰ পাৰ্ট অৱস্থিত বুলি কৈছে আৰু বৰ্তমানৰ নগাঁও আৰু কাৰ্বি আংলঙৰ কি কৈছে এটা পাৰ্ট বুলি কৈছে ঠিক আছে যদি প্ৰশ্ন আহে যে
কল্যাণ বৰ্মনে কোট নিজৰ কিংডম স্থাপন কৰিছিল তেতিয়া আমি কি ক'ব লাগিব দবকাত ঠিক আছে মন থাকিব he was one of the earliest Assamese rulers to send a diplomatic mission to China তেৱে এজন প্ৰথম আছিল প্ৰথম Assamese rulers আছিল যিয়ে কি কৰিছিল চাইনালৈ দূত পঠাইছিল যি কোনো কাৰণত হক বা ব্যৱসায় বাণিজ্যৰ কাৰণেই হক বা ভাল সম্পৰ্ক এটা গঢ়াৰ কাৰণে তেওঁ কি কৰিছিল দূত পঠাইছিল যেনেকৈ চিঠি পঠায় ঠিক আছে বা তেনেকৈ লেটাৰবোৰ পঠায় তেনেকৈ তেওঁ কি কৰিছিল দূত পঠাইছিল ডিপ্লোমেটিক মিশনস টু চাইনা Chinese chronicles refer to this embassy which was sent in 420 CE তেওঁ কি কৰিছিল 420 CE চাইনাত কি কৰিছিল দূত এজন পঠাইছিল ব্যৱসায় বাণিজ্যৰ কাৰণেও হ'ব পাৰে নহলে এটা সুসম্পৰ্ক গঢ়াৰ বাবে চাইনাৰ লগত এটা সুসম্পৰ্ক গঢ়াৰ বাবে তেওঁ এই কামটো কৰিছিল ঠিক আছে প্ৰশ্ন আহিব পাৰে যে কল্যাণ বৰ্মন কোনে প্ৰথম ডিপ্লোমেটিক মিশন ষ্টাৰ্ট কৰিছে চাইনাত পঠাইছিল যে লিখিব লাগিব কল্যাণ বৰ্মন তাৰ পিছত আছে 5 নম্বৰতে গণপতি বৰ্মন 440 to 450 patron of learning and religion continued stable administration তো কি কৰিছিল ধৰ্মৰ কাৰণে হক পঢ়াৰ কাৰণে হক বা প্ৰশাসনিক ক্ষেত্ৰত হক গুটেখিনি বস্তু ষ্টেবল কৰি ৰাখিছিল যিমান কেদিন আছিল তো গুটেখিনি বস্তু কি কৰিছিল আগৰ যি ৰজাবিলাকে কৰি আহিছিল সেইখিনি বস্তু ষ্টেবলি লৈ আগুৱাই লৈ গৈছিল ঠিক আছে তাৰ পিছত আহিলে মহেন্দ্ৰ বৰ্মন 450 to 485 ঠিক আছে এও হৈছে এজন বিশেষ ঠিক আছে যেনেকৈ পুষ্যবৰ্মন কি আছিল ফাউন্ডাৰ আছিল ঠিক আছে ঠিক তেনেকৈ মহেন্দ্ৰ বৰ্মনৰ বিষয়ে কি হয় জনাটো খুবেই দৰকাৰ ঠিক আছে এজন মানে বৰ্মন ডাইনেষ্টিৰ এজন কি বুলি কয় ইম্পৰ্টেন্ট ৰুলাৰ্স বুলি কলেও ভুল নহব ঠিক আছে সো ফাৰ্স্ট কি কৈছে যে ফাৰ্স্ট বৰ্মন ডাইনেষ্টি কিং টু কন্ডাক্ট হৰ্স স্যাক্ৰিফাইস দ্যাট ইজ অশ্বমেধা যজ্ঞ তো কি কৰিছিল প্ৰথম কি কৰিছিল অশ্বমেধ যজ্ঞ যি ঘোঁৰাৰ যজ্ঞ কৰা হয় অশ্বমেধ যজ্ঞ প্ৰথম কৰিছিল কোনে মহেন্দ্ৰ বৰ্মনে মনত ৰাখি যাবা এইবোৰ বস্তু যে কোনে অশ্বমেধ যজ্ঞ প্ৰথম ষ্টাৰ্ট কৰিছিল বা কোনে আৰম্ভ কৰিছিল মহেন্দ্ৰ বৰ্মনে আৰম্ভ কৰিছিল The first king of Kamrupa who waged a successfully war against Gupta army তো কি আছিল ফাৰ্স্ট কিং অফ কামৰূপ আছিল যোনে সাকসেসফুলি যুদ্ধ কৰিছিল কাৰ এগেইনষ্টত গুপ্তৰ লগত গুপ্ত সাম্ৰাজ্যৰ লগত কি কৰিছিল প্ৰথমজন তেওঁ ৰজা আছিল যিয়ে কি হৈছিল সুফল লাভ কৰিছিল মানে জিকিছিল যুদ্ধত The extension of the rule of Kamrupa over Southeast Bengal was his solid achievement আৰু যি তেওঁ গুপ্ত সকলৰ লগত যে যুদ্ধত জিকিলে তাৰ সলিড এচিভমেন্ট মানে তেওঁ কি লাভ কৰিছিল সাউথ ইষ্ট বেংগল ঠিক আছে সাউথ বেংগলৰ সাউথ ইষ্ট পাৰ্টটো তেওঁ কি কৰিছিল নিজৰ মাজত আনি লৈছিল মানে নিজৰ অধীনত আনি লৈছিল ঠিক আছে promoted Hinduism and built temples তেওঁ কি কৰিছিল হিন্দু ধৰ্মৰ প্ৰচাৰ কৰিছিল লগতে কি কৰিছিল মঠ মন্দিৰো কি কৰিছিল বনাইছিল ঠিক আছে সো এখিনি আছিল মহেন্দ্ৰ বৰ্মনৰ কথা কি আছিল ফাৰ্স্ট তেওঁ কি আছিল ফাৰ্স্ট অশ্বমেধ যজ্ঞ মানে অশ্বমেধ যজ্ঞ কৰা প্ৰথমজন কি আছিল ৰজা আছিল দ্বিতীয়তে গুপ্ত আৰ্মিক কি কৰিছিল হৰুৱাইছিল তেওঁ আছিল গুপ্ত আৰ্মিক হৰুৱা প্ৰথমজন ৰজা আছিল দুটা পইণ্ট পালো এটা হল অশ্বমেধ যজ্ঞ কৰা প্ৰথমজন ৰজা আৰু সেকেন্ডটো কি পালো যে যি গুপ্ত আৰ্মিৰ লগত গুপ্ত বংশৰ লগত যি কি হৈছিল গুপ্ত সাম্ৰাজ্যৰ লগত যি কি হৈছিল যুদ্ধ হৈছিল তাত তেওঁ কি আছিল প্ৰথমজন ৰজা আছিল যিয়ে কি হৈছিল জিকিছিল ঠিক আছে আৰু তাৰ পিছত তেওঁ কি পাইছিল এচিভমেন্ট কি আছিল তেওঁৰ সাউথ ইষ্ট বেংগল ঠিক আছে তাৰ পিছত আছে 7 নম্বৰত নাৰায়ণ বৰ্মন 485 to 510 CE Narayan Varman was the son of Mahendra Varman and Queen Subrata তো কি হল ইয়াৰ আগতে আমি পঢ়িলো নাৰায়ণ মহেন্দ্ৰ বৰ্মনৰ কথা আৰু মহেন্দ্ৰ বৰ্মনৰ পুত্ৰ আছিল নাৰায়ণ বৰ্মন Success to the throne was his son Bhutivarman আৰু তেওঁৰ যি পুত্ৰ আছিল Bhutivarmanৰ আগত কোন আছিল নাৰায়ণ বৰ্মন আছিল He belonged to the Varma dynasty, the first
historical dynasty of the Kamrupa king আৰু তেও কি বুলি কোৱা হয় প্ৰথমজন ঐতিহাসিক ৰজা কামৰূপ সাম্ৰাজ্যৰ ঠিক আছে কামৰূপ ৰাজ্যৰ কি বুলি কোৱা হয় প্ৰথমজন ৰজা বুলি কোৱা হয় ঐতিহাসিক ৰজা ইমান সময়টো কি কৰিছিলে কামৰূপখন বনাই আছিল লাহেলে হয়নে নাই প্ৰাগজ্যোতিষপুৰ হ'ল প্ৰাগজ্যোতিষপুৰৰ পৰা কি আহিলে কামৰূপ আহিলে কামতা হ'ল অসম হ'ল হয়নে নাই যেতিয়া প্ৰাগজ্যোতিষপুৰৰ পৰা কি হ'ল কামৰূপলৈকে আহিলে তেতিয়া কি হ'ল কামৰূপ যেতিয়া ৰাজ্যখন লাহে লাহে কি কৰি আছিল বিস্তাৰ কৰি আছিল আৰু তেওকেই কোৱা হয় প্ৰথমজন ঐতিহাসিক ৰজা ঠিক আছে তেও আছিল নাৰায়ণ বৰ্মন His reign occurred during a time when Kamrupa was evolving from a subordinate state to the Gupta Empire into a more independent kingdom. ঠিক আছে আৰু তেওঁৰ সময়তে কি হৈছিল Kamrupa was evolving from a subordinate state to the Gupta Empire into a more independent kingdom. তো এখন কি হৈছিল more independent হৈ গৈছিল মানে কামৰূপখন কি হৈছিল আৰু বেছি কি হৈ গৈছিল বিস্তাৰ হৈ গৈছিল ঠিক আছে কাৰ সময়ত নাৰায়ণ বৰ্মনৰ ওপৰত ঠিক আছে প্ৰত্যেকটো বস্তু কি কৰিবা চাৰ্ট বনাই লবা ধুনিয়াকে চাৰ্ট এখন বনাই লৈ কোনজন কাৰ লৰা আছিল হেনেকে কি কৰিব পাৰা তোমালোকে মনত ৰাখিব পাৰা ঠিক যেনেকে ইয়াতে ধৰি লোৱা নাৰায়ণ বৰ্মন কাৰ পুত্ৰ মহেন্দ্ৰ বৰ্মন ৰজা সকলৰ নামবোৰ যদি মনত থাকি যায় তেনেহলে ক্ৰনোলজিক্যালি তোমালোকৰ কি হ'ব প্ৰত্যেকজন ৰজাৰ বা প্ৰত্যেকজন ৰজাৰ কোনজন পুত্ৰ মনত ৰখাত কি হৈ যাব সুবিধা হ'ব তাৰ পিছত আহিল ভূতিবৰ্মন কৈছিলে ন অলপ আগতে যে তেওঁৰ পুত্ৰৰ কি আছিল উত্তৰাধিকাৰী কোন আছিল তেওঁৰ পুত্ৰ ভূতিবৰ্মন আছিল কাৰ নাৰায়ণ বৰ্মনৰ তো এবাৰ আমি পঢ়িম ভূতিবৰ্মন 510 to 505 CE Bhutivarman also called Mahavata Varman তাৰ আন এটা নাম কি হয় Mahavata Varman He was a powerful ruler and his reign saw Kamrupa expand its territory to include parts of present day North Bengal and Bihar তেও কি আছিল এজন পাওয়ারফুল রুলার আছিল ঠিক আছে তেও কি নিজৰ অধীনত আনিছিল বৰ্তমানৰ নৰ্থ বেংগল খন যে আছে বৰ্তমান নৰ্থ বেংগল আৰু বিহাৰ তেও কি কৰিছিল নিজৰ অধীনলৈকে আনিছিল এইটো বস্তু মনত ৰাখিবা কোনজন ৰজাই নিজৰ ৰাজ্যৰ অধীনত কোনখন মানে কোনটো অংশ নিজৰ অধীনত আনিছিল তাৰে পৰাও কিছুমান ইম্পৰ্টেন্ট প্ৰশ্ন আহি যায় He was the son of King Narayan Varman and Queen Devavati ঠিক আছে তেওঁৰ সময়ত এটা হিষ্টৰিক্যাল সিগনিফিকেন্স আছিল ঠিক আছে হিষ্টৰিক্যাল সিগনিফিকেন্স টু কি হ'ল কি হয় নিধানপুৰ ইনস্ক্ৰিপশনস ঠিক আছে তো নিধানপুৰ ইনস্ক্ৰিপশন কি হয় Bhutivarman issued the Nidhanpur copper plate inscription which grants land to a settlement in the Sylhet region. This was later reissued by his successor Bhaskaravarman. তো কি কৰিছিল তাই এখন কপাৰ প্লেট ইনস্ক্ৰিপশন কৰিছিল এখন আছে কপাৰ প্লেটত তেও কি কৰিছিল যে যিখিনি ভূমিহীন ব্যক্তি আছিল সিলেট ৰিজনৰ যিখিনি সিলেট ঠাইখিনিৰ যিখিনি মানুহ আছিল ভূমি নোহোৱা তেওঁলোকক কি কৰিছিল সেইখিনি বস্তু প্ৰদান কৰিছিল আৰু সেই গুটেখিনি বস্তু ক'ত আছিল এই নিধানপুৰ কপাৰ প্লেটত আছিল ঠিক আছে মনত ৰাখিবা ইয়াৰ ইম্পৰ্টেন্ট বস্তুবোৰ হ'ল যে ফাৰ্স্ট টু হ'ল নিধানপুৰ ইনস্ক্ৰিপশনস তাৰ পিছত তেও কি আছিল তেওঁৰ আন এটা নাম আছিল মহাভূতান বৰ্মন আৰু তেও কি নিজৰ অধীনত আনিছিল নৰ্থ বেংগল এণ্ড বিহাৰ ঠিক আছে তাৰ পিছত আছে চন্দ্ৰমুখ বৰ্মন 555 to 565 CE Chandramukh Varman was the son of King Bhutivarman and Queen Vijnavati ঠিক আছে তেও কাৰ পুত্ৰ আছিল Bhutivarman আৰু Queen Vijnavatir কি আছিল পুত্ৰ আছিল He followed his father Bhutivarman on the throne and his rule is considered part of the growing prosperity of the Kamrup king তো তেওঁৰ পিছত কি কৰিলে তেও Bhutivarmanৰ পিছত চন্দ্ৰমুখ বৰ্মন আহিল আৰু তেও যি দেউতাকৰ যি শাসন আছিল দেউতাকৰ যি নিয়ম আছিল সেই মতে তেও কি কৰিলে কামৰূপ ৰাজ্যখন আগুৱাই লৈ যোৱাত সহায় কৰিলে Chandramukh Varman is mentioned in historical records of donating land to Brahmins in the region of Chandrapuri Vishaya near the Koshi River তো তেও কি কৰিছিল যে
চন্দ্ৰমুখ বৰ্মনে কি কৰিছিলে ব্ৰাহ্মণসকলক ঠিক আছে ব্ৰাহ্মণসকলক কি কৰিছিলে যিখিনি চন্দ্ৰপুৰী বিষয়া আছে তেওঁলোকক কি কৰিছিলে কৌশিকীৰ ওচৰত কৌশিকী ৰিভাৰৰ ওচৰত কি কৰিছিলে মাটি প্ৰদান কৰিছিলে মানে ভূমি প্ৰদান কৰিছিলে This act is seen as a sign of the kingdom's territorial expansion and the integration of Brahminical culture. তো এইটোৱে কি বুজাই যে তেওঁলোকৰ টেৰিটৰীখন মানে কিমানখিনি আগুৱাই লৈ গৈছিলে লগতে যি Brahminical culture মানে ব্ৰাহ্মণসকলৰ যি ৰীতি-নীতি হক সেইসমূহ কি কৰিছিলে ফলো কৰা বুলিও কি কৰে এই গুটেখিনি বস্তু যেতিয়া কৈছে যে ব্ৰাহ্মণসকলক কি কৰিছিলে ভূমি প্ৰদান কৰিছে মানে ব্ৰাহ্মণসকলক কি কৰে মানে তো সেইখিনি বস্তু কি কৰিছিলে সেই কাৰণে কি বুলি কৈছে Brahminical culture বুলি কৈছে Chandramukh Varman was the grandfather of the last and most famous king of the Varman dynasty Bhaskaravarman আৰু Chandramukh Varman কোন আছিল গ্ৰান্ডফাদাৰ আছিল Bhaskaravarman যিজন লাষ্ট ৰজা আছিল আমাৰ Varman dynasty তেওঁ কি আছিল গ্ৰান্ডফাদাৰ আছিল Bhaskaravarmanৰ গ্ৰান্ডফাদাৰ কোন আছিল Chandramukh Varman ঠিক আছে তাৰ পিছত আছে Sthitavarman 565 to 585 Sthitavarman was succeeded by his son Susthitavarman also known as Srimiganka তো Sthitavarman কি আছিল তাৰ উত্তৰাধিকাৰী কোন আছিল Susthitavarman মানে পুত্ৰ আছিল He moved the capital of Kamrupa possibly to a new location in modern day Guwahati from the older capital presumed to be Pragjyotispur তেওঁ কি কৰিছিল capital খন he moved the capital of Kamrupa possibly to a new location in modern day Guwahati গতিকে তেওঁ কি কৰিছিল যি কামৰূপৰ যি capital আছিল তেওঁ কি কৰিছিল মুভ কৰিছিল গুৱাহাটী বৰ্তমান আমাৰ কি হয় গুৱাহাটী বুলি কও দিছপুৰ গুৱাহাটী capital তো কি কৰিছিল তেওঁ older capitalৰ পৰা new capitalলৈকে কি কৰিছিল মুভ কৰিছিল He consecuted Pushyavarman North Bengal from the later Guptas তো কি কৰিছিল গুপ্তসকলৰ পৰা তেওঁ নৰ্থ বেংগলৰ যি পুণ্ড্ৰবৰ্ধন আছে হেয়া কি কৰিছিল নিজৰ অধীনত আনিছিল To mark his victory he performed a horse sacrifice and donated land to 205 Brahmins in the conquered territory তো কি কৰিছিল তেওঁ horse sacrifice কৰিছিল যেনেকৈ অসমে যজ্ঞ কৰিছিল তেওঁ horse sacrifice কৰিছিল লগতে 205 Brahminsক কি দিছিল land দিছিলে মানে মাটি ভূমি প্ৰদান কৰিছিলে ঠিক আছে তো তেওঁৰ ইম্পৰ্টেন্ট বস্তুবোৰ কি আছিল যে তেওঁ ক্যাপিটাল যে কামৰূপৰ যে ক্যাপিটাল আছিল প্ৰাগজ্যোতিষপুৰ হেয়া কি কৰিছিল মুভ কৰিছিল বৰ্তমানৰ কোট গুৱাহাটী নেক্সট তেওঁ কি নিজৰ অধীনত আনিছিল পুণ্ড্ৰবৰ্ধন নৰ্থ বেংগল আৰু তেওঁ 205 ব্ৰাহ্মণক কি কৰিছিল ভূমি প্ৰদান কৰিছিল Last তাৰপিছত আছে Susthitavarman 585 to 593 He belonged to the Varman dynasty of Kamrupa and was the son of King Sthitavarman and Queen Nayana Devi তো তেওঁ কি আছিল তেওঁ Varman dynasty এজন কি আছিল ৰজা আছিল আৰু কাৰ পুত্ৰ আছিল King Sthitavarman আৰু Queen Nayana Devi He was also known by the Srimiganka মনত ৰাখিবা তেওঁ কি বুলি কোৱা হয় Susthitavarmanক Srimiganka বুলিও কোৱা হয় He was succeeded by his two sons Sthitavarman and Bhaskaravarman তো তেওঁৰ দুজন ৰজা আছিল Sthitavarman আৰু Bhaskaravarman ঠিক আছে He died during a war with the Gaura army which attacked Kamrupa between 595 and 600 CE His son fought against the Gaura army were captured but later released and returned as a feudatories under Shashanka. তো কি আছিল Sthitavarman আৰু Bhaskaravarman কি আছিল তেওঁৰ পুত্ৰ আছিল কাৰ পুত্ৰ Susthitavarmanৰ আৰু কি হল তেওঁৰ মৃত্যু কেনেকৈ হৈছিল যেতিয়া Gaura army attack কৰিছিল কিমান সনত 595 to 600 CE হিখিনি সময়ত কি হল তেওঁলোকে কি কৰিলে দেউতাকটো ঢুকাই গল তেওঁলোকে কি কৰিলে দুইজন পুত্ৰই মানে Sthitavarman আৰু Bhaskaravarmane কি কৰিলে Gaura armyৰ লগত যুদ্ধ কৰিলে আৰু তেওঁলোকে কি কৰিলে দুইজনকে নিজৰ কবজাত কৰি ললে মানে নিজৰ অধীনত কৰি ললে আৰু পিছত কেতিয়া ৰিটাৰ্ন কৰি দিলে যেতিয়া Shashanka আছিল Shashanker এজন মানে
সেনাপতি হিচাপে বা এজন ভাল বিষয়াৰ কাৰণে কি কৰিলে শশাংকই তেওঁলোক দুয়োকে ৰিটাৰ্ণ আনি ললে মানে শশাংকৰ সময়ত কি কৰিছিলে দুয়োজন কি হল ৰিলিজ হল মানে মুক্ত হৈছিলে এতিয়া মেইন ৰজাজন হল ভাস্কৰ বৰ্মন শেখৰজন ৰজা প্ৰথমজন আছিল পুষ্যবৰ্মন আৰু শেখৰজন ৰজা আছিলে ভাস্কৰ বৰ্মন ঠিক আছে He was the last and the greatest king of the Varman dynasty that ruled the Kamrupa kingdom. He was also known as Kumar Raja. So, teo ki asile great aru last. ঠিক আছে teo asile greatest and last king of Varman dynasty. Teo pisot aru Varman dynasty to ki hoi gol hek hoi gol. ঠিক আছে teo asile last rajajon aru teo Kumar Raja koa hoisile karon teo ki hoisile ajibon biya nopota koi asile. ঠিক আছে hebabe teo ki buli koa hoisile Kumar Raja. যাৰ কাৰণে কি নহল বংশ আগুৱাব নোৱাৰিলে বা তেনুকা যি কোনো কাৰণতে হোক বৰ্মন ডাইনেষ্টি ইয়াৰ পিছতে কি হৈ গল শেষ হৈ গল After his father was defeated and his brother died, Bhaskaravarman re-established the Varman dynasty's rule. তো কি হল যেতিয়া গৌড়ৰ আৰ্মিৰ লগত দেউতাক আৰু ভায়েকৰ মৃত্যু হল তেতিয়া কি কৰিলে ভাস্কৰবৰ্মনে পুনৰ নতুনকে বৰ্মন ডাইনেষ্টিটো আকৌ কি কৰিলে স্থাপন কৰিলে He formed a significant political and military alliance with Harshavardhana of Thaneshwar against their common enemy, the Gaura king. So, ki korile? Teo political and military kar logot hea korile Harshavardhana of Thaneshwar against common army. Duijonore common army kun asile, common enemy kun asile? Gaura king. Karon Gaura hokole ki korisile? Bhaskaravarmanor deutak aru bhayek duijonoke marisile. লগতে হৰ্ষবৰ্ধনৰো কি আছিল এনিমি আছিল মানে শত্ৰু আছিল গৌৰসকল দুয়োজনে মিলি কি কৰিলে প্ৰশাসনিক দিশৰ পৰাই হক কৈছে ন মিলিটাৰী হক বা পলিটিক্যাল ৰাজনৈতিক দিশৰ পৰাই হক দুয়োজনে লগ হৈ কি কৰিলে গৌৰসকলৰ এগেইনষ্টত নিজৰ কি কৰিলে যে যুদ্ধ হেয়া আৰম্ভ কৰিলে সো ইন্টাৰনেশনাল ৰিলেশন কাৰ লগত আছিল হিজ কিংডম had diplomatic ties with the Tang dynasty in China the Chinese envoys Zhuangjing, Jakami ki buli ko jano, Yuan Sang and Wang Xuans visited his court. So, teor Bhaskaravarmane ki korisile international, mane buhiragotor logoto ki korisile সম্পৰ্ক ৰাখিছিলে হু সম্পৰ্ক ৰাখিছিলে Tang dynasty খিনি সময়ত কোন আছিল চাইনা Tang dynasty আছিল আৰু তেওঁলোকৰ Tang dynasty পৰা কোন আছিল জুৱাংজাং মানে Yuan Sang আমি নামটো শুনিয়ে থাকো and Wang Xuanse ঠিক আছে এওঁলোকৰ লগত হু সম্পৰ্ক গঢ়ি উঠিছিলে The Assamese calendar Bhaskaravarman is counted from the date of the accessions of Kumar Bhaskar Burman to the throne of Kamrup আৰু যে আমাৰ অসমত ভাস্কৰাব্দ ব্যৱহাৰ কৰে কাৰ পৰাই আৰম্ভ হৈছিল ভাস্কৰ বৰ্মনৰ পৰাই আৰম্ভ হৈছিল ঠিক আছে গতিকে মনত ৰাখিবলগীয়া বস্তুবোৰ কি হল যে ফাৰ্স্ট হল লাষ্ট এন্ড the greatest king আছিল তেও কি বুলি কোৱা হৈছিল কুমাৰ ৰজা ঠিক আছে তেও প্ৰথম তেও আকৌ নতুনকে কি কৰিছিল ৰিএস্টাবলিশ কৰিছিল বৰ্মন ডাইনেষ্টিক লগতে পলিটিক্যাল আৰু মিলিটাৰী পাৱাৰ বঢ়াবৰ কাৰণে কাৰ লগত লগ হৈছিল হৰ্ষবৰ্ধন কাৰণ দুইজনৰে শত্ৰু এটাই আছিল গৌৰসকল তাৰ পিছত তেও কাৰ লগত সম্পৰ্ক কৰিছিল টাং ডাইনেষ্টিৰ হিউৱেন চাং এণ্ড ৱাং সোৱানছে আৰু যি আমাৰ যি অসমীয়া ভাস্কৰাব্দ দেখা পাওঁ আমি ক্যালেন্ডাৰৰ যি ভাস্কৰাব্দ শব্দটো দেখা পাওঁ হেয়া কাৰ পৰা আৰম্ভ হৈছে কুমাৰ ভাস্কৰ বৰ্মনৰ পৰা আৰম্ভ হৈছে ঠিক আছে গতিকে তেওঁলোকৰ কিছুমান তাম্ৰলিপি আছিল প্ৰথমটো হল নিধানপুৰ কপাৰ প্লেট ভাস্কৰ বৰ্মনৰ দিনতে আছিল দুবি কপাৰ প্লেট হেও ভাস্কৰ বৰ্মনৰ দিনতে আছিল আৰু বালা বৰ্মন 3 কপাৰ প্লেট এয়া আছিল বালা বৰ্মন 3 নম্বৰ তৃতীয়জন বালা বৰ্মনৰ সময়ত এই সমূহ তাম্ৰলিপি তেওঁলোকে কি কৰিছিল ব্যৱহাৰ কৰিছিল গতিকে বৰ্মন ডাইনেষ্টিৰ যিখিনি বস্তু ইম্পৰ্টেন্ট বস্তু এইখিনি আছিল ৰজাসকল এই 12 জন ৰজাৰ ভিতৰতে প্ৰশ্নসমূহ আহে পৰীক্ষাত গতিকে গুটেখিনি বস্তু থুলমুলকে হলেও গুটেখিনি বস্তু ধুনিয়াকৈ কৈ দিলো হয়তো তোমালোকে ধুনিয়াকৈ বুজিও পাইছা ইম্পৰ্টেন্ট বস্তু কোনখিনি হয় এইখিনিও গম পাইছা গতিকে নেক্সট আমি কৰিম ইয়াৰে ওপৰত যিবোৰ প্ৰশ্ন আহে পৰীক্ষাত যিবোৰ প্ৰশ্ন আহে সেই প্ৰশ্নবোৰ আমি আলোচনা কৰিম গতিকে আজিৰ ভিডিওটো ইমানে আছিল থ্যাংক ইউ